নমস্কাৰ আপোনালোকে চাই আছে ঈশা নিউজ আৰু ষ্টুডিঅ'ত মই মনিহা আৰম্ভ কৰিবলৈ লৈছো ঈশা নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পিষ্ঠাত আজিৰ দিনটো মহৎ কাৰ্য সমাধান কৰা ব্যক্তিসকলৰ ফালে এবাৰ চোৱাচোন দেখিবা তেওঁলোকে দুডাল লাখটিৰ সহায়ত আগবাঢ়িব গৈছে এডাল হৈছে উদ্যোগী মন আৰু আনডাল আদৰ্শ কৰ্মত সাফল্য লাভ কৰিবলৈ যিসকলে আগ্ৰহী তেওঁলোকে ইচ্ছাকৃতভাৱে হওক বা অনিচ্ছাকৃতভাৱে হওক পুৱাৰ পৰা গধূলিলৈকে একেৰাহে নিজৰ কামত লাগি থাকিব ক্ৰোধ মানুহৰ প্ৰধান শত্ৰু ক্ৰোধ কৰা মানুহে যুদ্ধৰ বাহিৰে অন্য কামত ভাগ ল'ব নোৱাৰে প্ৰিয় দৰ্শক আজি ইংৰাজী 2021 চনৰ 14 ছেপ্টেম্বৰ অসমীয়া লেখেৰে 1942 ভাদ মাহৰ 27 তাৰিখ মঙলবাৰ 1849 চনৰ আজিৰ দিনটোতে ৰাছিয়াৰ জীৱবিজ্ঞানী আইভান পেট্ৰোভিছৰ জন্ম হয় তেখেতে 1904 চনৰ চিকিৎসা বিজ্ঞানৰ নবেল বঁটা লাভ কৰিছিল 1321 খ্ৰীষ্টাব্দৰ আজিৰ দিনটোতে ইটালীৰ প্ৰসিদ্ধ কবি দান্তেৰ মৃত্যু হয় আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি উইলিয়াম মেককিনিৰ মৃত্যু হয় 1901 চনৰ আজিৰ দিনটোতে 1971 চনৰ আজিৰ দিনটোতে জনপ্ৰিয় বাংলা লেখক তাৰা শংকৰ বন্দ্যোপাধ্যায়ৰ মৃত্যু হয় 2004 চনৰ আজিৰ দিনটোতে আৰক্ষী বিষয়া আৰু জনপ্ৰিয় লেখক খাবিৰ আহমেদৰ মৃত্যু হয় অসমৰ বৃহত্তম নদীদ্বীপ মাজুলীত 90 দশকত উগ্ৰপন্থীয়ে সন্ত্ৰাসৰ সৃষ্টি কৰিছিল আৰু 1997 চনত সমাজকৰ্মী সঞ্জয় ঘোষক অপহৰণ কৰি হত্যা কৰিছিল 1897 চনৰ আজিৰ দিনটোতে বাল গংগাধৰ তিলকক 18 মাহৰ বাবে কাৰাদণ্ড দিয়া হৈছিল অনুৰাগ বসুৰ লিখিত আৰু পৰিচালিত বৰফি কথাছবিখনে মুক্তি পাইছিল 2012 চনৰ আজিৰ দিনটোতে 1994 চনৰ আজিৰ দিনটোতে কেন্দ্ৰীয় চৰকাৰে নতুন ঔষধ নীতি গ্ৰহণ কৰে 1939 চনৰ আজিৰ দিনটোতে কেন্দ্ৰীয় আইনসভাৰ পৰামৰ্শ নকৰাকৈ ভাৰতক প্ৰথম মহাসমৰত জড়িত কৰাৰ প্ৰতিবাদত কংগ্ৰেছে আইনসভা ত্যাগ কৰে চন্দ্ৰ অভিমুখী ৰাছিয়াৰ লুনা-2 চন্দ্ৰৰ সৈতে সংঘৰ্ষ হোৱাত ধ্বংসপ্ৰাপ্ত হৈছিল 1959 চনৰ আজিৰ দিনটোতে 1971 চনৰ আজিৰ দিনটোতে বঙালী কথা সাহিত্যিক তাৰা শংকৰ বেনাৰ্জীৰ মৃত্যু হৈছিল 1851 চনৰ আজিৰ দিনটোতে আমেৰিকাৰ সৈনিক আৰু লেখক জেমছ ফেৰিমোৰ কুপাৰৰ মৃত্যু হৈছিল 1940 চনৰ আজিৰ দিনটোতে প্ৰখ্যাত চিটাৰ খেলুৱৈ নিৰুদাকান্ত লাহিৰি চৌধুৰীৰ মৃত্যু হৈছিল 1982 চনৰ আজিৰ দিনটোতে লেবাননৰ ৰাষ্ট্ৰপতি বছিৰ গামায়েলৰ মৃত্যু হৈছিল 1984 চনৰ আজিৰ দিনটোতে আমেৰিকান অভিনেত্ৰী আৰু চলচ্চিত্ৰ জেনেট গেইনৰ মৃত্যু হৈছিল 1769 চনৰ আজিৰ দিনটোতে জাৰ্মানীৰ এজন প্ৰখ্যাত সমাজবিজ্ঞানী আলেকজেণ্ডাৰ ভন হাম্বুলুডৰ জন্ম হয় 1791 চনৰ আজিৰ দিনটোতে জাৰ্মান ভাষাবিদ ফ্ৰান্সেছ বুপৰ জন্ম হয় 1864 চনৰ আজিৰ দিনটোতে নবেল বঁটা বিজয়ী ইংৰাজ অধিবক্তা আৰু ৰাজনীতিবিদ লবাৰ্ট চিচিলৰ জন্ম হয় 1871 চনৰ আজিৰ দিনটোতে জাৰ্মান সমাজতান্ত্ৰিক সাংবাদিক জোচেফ ব্লকৰ জন্ম হয় 1888 চনৰ আজিৰ দিনটোতে বঙালী ধৰ্মীয় সংস্কাৰক অনুকূল চন্দ্ৰ ঠাকুৰৰ জন্ম হয় 1909 চনৰ আজিৰ দিনটোতে ভাৰতীয় বঙালী লেখক আৰু বিশিষ্ট কথা সাহিত্যিক সুবোধ ঘোষৰ জন্ম হয় 1913 চনৰ আজিৰ দিনটোতে গোৱা তুমলাৰ উইথ গোৱা তেমেলাৰ এগৰাকী বিশিষ্ট বিপ্লৱী আৰু ভূমি সংস্কাৰ আন্দোলনৰ পথ প্ৰদৰ্শক জেকব আৰ্বিন্দৰ জন্ম হয় 1920 চনৰ আজিৰ দিনটোতে নবেল বঁটা বিজয়ী আমেৰিকান অৰ্থনীতিবিদ লৰেঞ্চ ৰবাৰ্ট ক্লেইনৰ জন্ম হয় 1928 চনৰ আজিৰ দিনটোতে কিউবাৰ ফটোগ্ৰাফাৰ আলবাৰ্টো কুডাৰৰ জন্ম হয় 1936 চনৰ আজিৰ দিনটোতে নবেল বঁটা বিজয়ী আমেৰিকান চিকিৎসক ফাৰ্মাকোলজিষ্ট ফৰিদ মুৰাদৰ জন্ম হয় 1941 চনৰ আজিৰ দিনটোতে বাংলাদেশৰ প্ৰথম বাওঁহাতৰ স্পিনাৰ ৰামচান্দ গোৱালাৰ জন্ম হয় 1947 চনৰ আজিৰ দিনটোতে নিউজিলেণ্ডৰ অভিনেতা পৰিচালক ছেম নাইলনৰ জন্ম হয় 1956 চনৰ আজিৰ দিনটোতে গ্ৰীক অধিবক্তা ৰাজনীতিবিদ আৰু 181তম প্ৰধানমন্ত্ৰী কোষ্টাছ কাৰামানলিছৰ জন্ম হয়
1985 চনৰ আজিৰ দিনটোতে ৰাছিয়াৰ অধিবক্তা, ৰাজনীতিবিদ আৰু তৃতীয়গৰাকী ৰাষ্ট্ৰপতি ডিমিট্ৰী মেডভেডেভৰ জন্ম হয়। 1985 চনৰ আজিৰ দিনটোতে জাপানৰ অভিনেত্ৰী আৰু গায়িকা আয়া ৱেডৰ জন্ম হয়। 1988 চনৰ আজিৰ দিনটোতে আমেৰিকান মডেল কাষ্টেন হাগলুণ্ড 2008 চনৰ মিছ আমেৰিকা হয়। 1959 চনৰ আজিৰ দিনটোতে ৰাছিয়াৰ সময়তে নিশা 12:02:28 ৰাছিয়াৰ পৰা উৎক্ষেপণ কৰা হয় প্ৰথমখন মহাকাশযান লুনা 3 চন্দ্ৰত অৱতৰণ কৰে। 1998 চনৰ আজিৰ দিনটোত কিৰিবাতি আৰু টুংগা ৰাষ্ট্ৰসংঘৰ সদস্য অন্তৰ্ভুক্ত হয়। 1804 চনৰ আজিৰ দিনটোতে প্ৰথম বেলুনটো বতৰ গৱেষণাৰ বাবে ব্যৱহাৰ কৰা হৈছিল। 1812 চনৰ আজিৰ দিনটোতে বিশ্বৰ ইতিহাসৰ আটাইতকৈ ভয়ংকৰ ঘটনাবোৰৰ ভিতৰত এটা ৰাছিয়াৰ ৰাজধানী মস্কোত সংঘটিত হৈছিল। 1867 চনৰ আজিৰ দিনটোতে কাৰ্ল মাৰ্কছৰ ডাচ কেপিটেল প্ৰকাশ হয়। 1917 চনৰ আজিৰ দিনটোতে ৰাছিয়াক গণৰাজ্য হিচাপে ঘোষণা কৰা হয়। 1949 চনৰ আজিৰ দিনটোতে ডাক্তৰ এডেনাৰক জাৰ্মানীৰ প্ৰথম চাঞ্চেলৰ হিচাপে নিযুক্ত হয়। 1959 চনৰ আজিৰ দিনটোতে ছোভিয়েটৰ লুনিক 2 নামৰ প্ৰথম মহাকাশযান চন্দ্ৰত অৱতৰণ কৰে। 1960 চনৰ আজিৰ দিনটোতে পেট্ৰলিয়ামৰ ৰপ্তানিকাৰী দেশসমূহৰ সংগঠন স্থাপন কৰা হয়। 1979 চনৰ আজিৰ দিনটোতে আফগান ৰাষ্ট্ৰপতি নূৰ মহম্মদ তাৰকী এক সামৰিক অভ্যুত্থানত নিহত হয়। 1982 চনৰ আজিৰ দিনটোতে লেবাননৰ ৰাষ্ট্ৰপতি বছিৰ গামায়েল নিহত হয়। 1984 চনৰ আজিৰ দিনটোতে কলকাতাত ছাবৱে ৰেলখন আৰম্ভ কৰা হৈছিল। 1989 চনৰ আজিৰ দিনটোতে এফড ব্লিউ ডি ক্লাৰ্ক দক্ষিণ আফ্ৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচিত হয়। 2000 চনৰ আজিৰ দিনটোতে মাইক্ৰ'ছফ্টে উইণ্ডোজ এমই মুকলি কৰে। 2003 চনৰ আজিৰ দিনটোতে ইউৰোপীয় ইউনিয়নত এষ্টোনিয়াৰ অন্তৰ্ভুক্তি অনুমোদিত হয়। প্ৰিয় দৰ্শক, এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস। আজিৰ দিনটোৰ সকলোৰে মংগল কামনাৰে আজিৰ খণ্ডটোৰ পৰা মই মনীষাই বিদায় লৈছো। চাবলৈ নাপাহৰিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো। ধন্যবাদ।